নমস্কার কি খবর সকলোৰে আগৰ সকলো ভালে আছে আজি মই ঘৰৰ পৰাই মই উত্তৰ গুৱাহাটী যাম উত্তৰ গুৱাহাটীত মানে আজি সকলোৰে মৰমৰ সকলোৰে চেনেহৰ মানে হ'ল জুবিনদা আহিব আৰু জুবিনদাৰ ফাংচন চাবৰ কাৰণে আমি উত্তৰ গুৱাহাটীলৈ গৈ আছোঁ আৰু উত্তৰ গুৱাহাটীত মানে ভাবি আছোঁ কি তাকেলৈকে যাম আৰু উত্তৰ গুৱাহাটীত মানে জুবিনদাৰ ওচৰত ফাংচন চাম আৰু জুবিনদাক যদি মই আজি ফাংচন ওচৰৰ পৰা লাগ নাপাওঁ ভাবিছোঁ মই জুবিনদাৰ ফাংচন মই ত্যাগ কৰি মানে ফাংচন নাচাওঁ আৰু কাৰণ বহুত দিনৰ পৰা ওচৰৰ পৰা চাম চাম বুলি ভাবি আছোঁ মানে পুলিচ আৰ্মি চি আৰ পিৰ কাৰণে মানে ওচৰক লৈ যাব নোৱাৰি কিন্তু আজি যদি সেনেকুৱা যাব নাপাওঁ ইমান দূৰৰ পৰা ইমান কষ্ট কৰি আহিছোঁ যদি যাব নাপাৰে তেতিয়া জুবিনদাৰ ফাংচন আজি মই আজি পাৰে ত্যাগ কৰিম কি টিভিত চাম ক'ৰবাত চাম কিন্তু ফাংচন যাবৰ কাৰণে নাযাওঁ সেইবাবে সৰু ৰাস্তা এটাৰে গৈ আছোঁ এনেকৈ আৰু গৈ গৈ থকাতে মানে বতাহ বৰষুণত বহুত আওঁতে নিয়েছি আৰু আওঁতে নিয়াৰ সময়তে আমি গম পালোঁ যে যাই থকাতে বৰষুণক যাক আহিছিল মানে এনেকুৱা বৰষুণক যাক আহিল মানে ধুমুহা বতাহ চিষ্টেম এনেকুৱা বতাহ আহিল মানে অৱস্থা একেবাৰে বেয়া এয়া দোকানীবিলাকৰ কাৰণে ইমান বেয়া লাগিছে বস্তুবিলাক মানে আলু দালি বা এনেকুৱা চেয়া বা এনেকুৱা কেঁচা চব্জিৰ কাৰণে এইবিলাক দোকানীবিলাক মানে এনেকুৱা বেয়া লাগিছে মানে কি কৰিম কি নকৰিম কৰিবৰ কাৰণে উপায় নাই নিজৰো অৱস্থা বেয়া এনেকুৱা মাজেৰে বৰষুণ অলপমান কমিল আৰু বৰষুণ কমাৰ লগে লগে আকৌ গাড়ী ৰাওনা দিছোঁ ইয়াৰ পৰা যদি 40-45 কিলোমিটাৰ দূৰো আছে সেইকাৰণে জুবিনদাক চাবৰ কাৰণে ব্লক মানে চব ত্যাগ কৰি কাৰণে জুবিনদাক চাবলৈ গৈ আছোঁ আমি এনেকৈ ৰাস্তাৰে গৈ থকা অৱস্থাত আগেৰে বাইক এখন যাই আছে আৰু বাইকখন দেখিলোঁ যে ষ্টেণ্ডডাল নি আছে মাইক্ৰফোন দুটামান নি আছে মই ভাবিছিলোঁ কিনো বস্তু নি আছে ক'ৰ বস্তু নি আছে তাৰ আকৌ পাছত গাড়ীখনৰ পাছত আকৌ লিখা আছে জুবিনদা জিন্দাবাদ বা জুবিনদা থেংকছ এনেকৈ বহুত ধুনীয়াকৈ লিখা আছে মই ভাবিলোঁ কি যাই কিনে সুধিলোঁ দাদা ক'ত যাব আপোনালোকে বোলে জুবিনৰ ফাংচন আছে বোলে ভাবিলোঁ আমিও তাতে যাম একে দুখন আগা পিছে কৰি গাড়ী যাই আছে ডাইৰেক্ট আমি যাই গ'লোঁ ডাইৰেক্ট উত্তৰ গুৱাহাটী আৰু উত্তৰ গুৱাহাটীত আমি ফাইনেলি জুবিনদাক মাতা উত্তৰ গুৱাহাটী আহি পালোঁ আৰু উত্তৰ গুৱাহাটীৰ মানে মোৰ অলপমান গ'লে মানে মই মঞ্চখন দেখা পাম আৰু অলপমান যেতিয়া আহি পালোঁ আৰু আহি পাই কিনে তাতে বিহু মাৰিব বৰ্তমান দুই থৰা বিহু আছে বোলে বিহু মৰাৰ পাছত মানে মানে 11টামান বজাত মানে জুবিনদা আহিব বোলে ফাংচনৰ কেনেকুৱা মডেল কি মডেল সকলোবিলাক চাবৰ পৰাকৈ গৈ আছোঁ যিহেতু মই যাই আছোঁ মোৰ মানে লগ এটা আহিছে লগটো মানে আগত গৈ আছে মই পাছে পাছে গৈ আছোঁ ভিডিঅ' কৰি ধুনীয়াকৈ জুবিনদাৰ ফাংচন কি ধুনীয়াকৈ মানে মঞ্চত যিহেতু সকলোকে মাতে বা সকলোৱে ভাল পায় সাৰ্থক জুবিনদাৰ সকলোৱে মানে আৰু কি বুজাম জুবিনদাৰ সকলো কথা ক'ব লগা মানে বুজিয়ে নাই সেইকাৰণে বঢ়িয়াকৈ যাই আছোঁ মঞ্চখনৰ ওচৰলৈকে আৰু মঞ্চত দেখা পাম হয় এইখন আহি পালোঁ আৰু আহি পেলাই এইখানে মঞ্চ এইখানে মঞ্চ আৰু এইফালে পুলিচ চুলিচে দিছে আৰু এটা কথা মন কৰিব বৰ্তমান যিমানে যে মানুহ আছে তাৰ পৰা বেছি সংখ্যক পুলিচ আছে বৰ্তমান সৰু সৰু যে পুলিচ একলটা মাৰিলে উলটি যাবা সৰু সৰু নামুচি নামুচি পুলিচ সেই পুলিচকেইটা বৰ্তমান বেছি আছে আৰু নাচুকে এইফালে পুলিচ আছে এই মানে সেইফালে মানে মানুহ বৰ্তমান মানুহ যিমান তাতে পুলিচ তাৰ পৰা দুইগুণ বেছি আছে আৰু এইখন মঞ্চ আৰু এইখন মঞ্চতে উঠিব আৰু মঞ্চৰ ওচৰকলৈকে মই বৰ্তমান গৈ আছোঁ ওচৰৰ ওচৰত আৰু মঞ্চৰ ওচৰৰ পৰাই দেখা পালোঁ মানে ইফালে চব লেডিছক বহাই দিছে এফালে চব লেডিছক বহাই দিছে মানে ল'ৰা ছোৱালী মানে ল'ৰাবিলাক মানে বহাকৈ নাই মানে চব ল'ৰাবিলাক বহাকৈ নাই আৰু এখন আছে মঞ্চ ইয়াতে অলপ দেৰিকৈ আহি যাব জুবিনদা আৰু আমি ওচৰৰ পৰা এনেকৈ আপোনালোক দেখাব পাৰিম ইয়াৰ পৰা আৰু এইফালে মানে চব আছে চাউণ্ড চেট আছে এইফালে আৰু বৰ্তমান দি আছে হেৰি কি কয়টো মানে যিকোনো দিনত খেলা ধূলা আছিল না এইবিলাক পুৰস্কাৰ দি আছে আৰু বৰ্তমান বিহু হ'ব বিহু মাতিছে আৰু এইফালে এইবিলাক ভি আই পি উঠিব এইবিলাক ভি আই পি সেইবিলাক ভি আই পি মানে যোনে অকণমান ভি আই পি টকা চকা বেছিকৈ দিছে এইবিলাক ভি আই পি উঠিব আৰু কেমেৰাৰ কাৰণেতো এয়া নিউজ লাইভ কেমেৰা এইবিলাক আহিয়ে আছে আৰু এইবিলাক চব চিৰি মানুহ বহিব পাৰিব আৰু এইবিলাকত মানে চব বাকী এইগিলাখনত এইবিলাক যিমান যি আছে এইগিলাখন এইগিলাখনত মানে বাহিৰে বাহিৰে ল'ৰা মানুহ কিন্তু ভিতৰত কোনো বাদ্যে ল'ৰা এলাও নাই হয় ল'ৰা মানুহ এলাও নাই এলাও নোহোৱাৰ ওপৰত আকৌ চিৰি মানুহ আৰু আৰু ছোৱালী মানুহৰ ওপৰত এখন দ্ৰোণ উৰি আছে মই বোলো কি দ্ৰোণ উৰিছে কাৰ দ্ৰোণ উৰিছে সেই মোৰ কোনে নহয় দ্ৰোণখন উৰি আছে সেইখন দ্ৰোণখনৰ মালিকৰ ওচৰলৈ গ'লোঁ আৰু মালিকৰ ওচৰত যাই কিনে চাওঁ বুলি তারপর আসাইলো তারপর আসাই হয়
হয় উপর দ্রোহান উড়ি আছে আর যখন দ্রোন উড়ি আছে সেই উড়ি থাকা দ্রোহানের ভিউ এইটো এইটো ভিউ হয়েছে এইটো আর মানে মঞ্চ এখন মানে উপরের পর চাব লাগলে মঞ্চ এখন দ্রোনেদি আর আমি রেলে চাব লাগলে এনেকা আপনি কমে পাইছে এনেকা আর জুবিন দা নাহার আগত মানে সরু গায়ক নিয়ে এটা ধুনিয়াকে গান মারি আছে আর গান মারি থাকার অবস্থা লাহেকৈ মানে মিউজিক সিউজিক আহি গেল বা বাজনা সাজনা আহি গেল তারপর সাজাই আছে আর সাজা থাকাত মানে জুবিনদার মানে মিউজিক সাজোয়ার হসিনা হওয়া না তো ম্যানেজারে চাই আছে ম্যানেজারে দিয়া দি আছে এনেকুৱা এনেকুৱা কর এনেকুৱা এনেকুৱা কর জুবিনদা আহি আছে বুঝি ধুনীয়াকে সাজাব আর সাজাব ফাইনেলি এতিয়া লাহেকে জুবিনদা আহিব আর জুবিনদার ধুনীয়াকে অনুরাগী সকলে কি হাল্লা করছে সব
Thank you.
마주리 선수 기다렸어. 간다. 그럼. 스피리언스 이스 라이크 아이 러브 마주리. 우리 칼레아코 마주리 수고했어. 마주리가 기다린 생각을 선리해서 그러고 이 몸을 컨트롤 놓고 하고 있구나. 그거나 이거 마주리 사고 마주리 하고 아마 아주 메인 제가 땡큐 1, 2, 3, GO!